পৰিয়ালক ইতিমধ্যে নিৰ্দেশ দিছিল জাননী জাৰি কৰা হৈছিল শীঘ্ৰেই আৰু দুদিনৰ পাছতে প্ৰশাসনৰ হাতোলা কৰিছে এইসমূহ বাসগৃহত আৰু এই বাসগৃহসমূহ অবৈধভাৱে বেদখল কৰি থকা বুলি বহু সময়ত গোৱালপাৰা প্ৰশাসনৰ ওচৰত একাংশই অভিযোগ উত্থাপন দিছিল গোৱালপাৰা প্ৰশাসন

বেদখলকাৰীয়ে কোনো কাৰণতে চৰকাৰী ভূমি দখল কৰিব নোৱাৰিবাৰ বাবে সুৰক্ষা দিবৰ বাবে এনেধৰণে উচ্ছেদ অভিযান অব্যাহত ৰাখিছে বেদখলকাৰীক শীঘ্ৰেই চিনাক্ত কৰি উচ্ছেদ অভিযানৰ অভিযান অব্যাহত ৰাখিছে আৰু আজিৰ দিনটোত গোৱালপাৰাত এনেধৰণে দেখিবলৈ পোৱা গৈছে ধাৰাবাহিক অভিযান চলি আছে বিশখনকৈ এক্সিবিট জৰিয়তে চলিছে এয়া প্ৰশাসনৰ সৰ্ববৃহৎ উচ্চ অভিযান পোন্ধৰ দশমিকা ভূমিত চলিছে প্ৰশাসনৰ বুলদাজাৰ আৰু পুৱা পাঁচ বজাৰ পৰাই প্ৰশাসনৰ বুলড